Please have here. Hello friends, welcome back to my channel. So last jitu video asil tar ami kainemo pa gaad hoi pela ulai aisilu hetu video he bahut dikhol hua karone hetu himanote shekh koilu etia ami kainemo pa goi asu Mawphanlur boli eta thai ase mane silongor pa eta rasta turale jabo pari he rasta tute ara silongor pa almost 50 km man distance hobo aru তাতে মাওফানলৰ বুলি এটা ঠাই আছে বহুত ঠাণ্ডা ঠাই হয় আৰু ৰাতি পুৰা কুঁৱলি স্মলি হৈ থাকে থাকি ভাল লাগে মই আগতে কৈছো ভিডিঅ' বনা হোৱা নাছিল তো আজি তালে যাম ভিডিঅ'টো চাই থাকিব শেষলৈকে হেল্লো ফ্ৰেণ্ডছ আমি এতিয়া গৈ আছো মাওফানলৈ এতিয়া আছো চেৰাপুঞ্জীত চেৰাপুঞ্জীত এতিয়া টেম্পাৰেচাৰ 25 মাওফানলৰ টেম্পাৰেচাৰ এতিয়া হৈ আছে 19 degree. So, আমার ঠান্ডা লাগে সেখানে আমি গৈছো মাওফানলৈ আৰু এইটো জুনবাইটো ওলাইছে ৰঙা কৰা ইচ্ছাৰে Yeah, Google map dekho rasta tu. To amak mane Google map e bhul rasta dekhale gari ami olob atorote thoi gari jaine na jae sabole khuskahi eneke ahilu shortcut rasta dekhaise kintu etu rasta bonai ase bonai hoy nai phale to gari jua tu eta impossible etia kenibadi belag rasta di aku ami ghuri jabo laibo to amare bhagor laga kane ইয়াত থাকা ভাইটিহঁতে আমাক টেণ্ট ফিটিং কৰি দিয়েছে এইটো টেণ্ট আমি নিজে লৈ আহিছিলোঁ আৰু তেওঁলোকৰ ফালৰ পৰা এইটো টেণ্ট আমি ৰেণ্ট কৰিছোঁ Oh, good morning, friends. I'm here to tell you that I'm going to go to the house. So, I'm going to go to the packing section. I'm going to go to the tent. So, I'm going to go to the house. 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 আৰু ৱেডাৰটো বহুত ধুনিয়া একদম ঠাণ্ডা হৈ থাকে টেম্পাৰেচাৰ 16-17 এনেকুৱা থাকে তো ইয়ালে আপোনালোকো আহিব বহুত ভাল পাব তো এতিয়া সব পেকিং চেকিং কৰি গাড়ীত ভৰাই দিলো এতিয়া ৰেডি যাবলৈ হেল্লো আৰু গাড়ীখনৰ দেখিছে অৱস্থা কি বেয়া কাৰণ গাড়ীখন ৰাস্তাত পাইলে বা ধুই ল'ব লাগিব তো কালি আমাৰ যিটো ৰাস্তা দি আহিছিলোঁ এতিয়া সেইটো ৰাস্তা দি নাযাওঁ আমাৰ যিটো চিনাকি পুৰণি ৰাস্তা এতিয়া সেইটো দিয়ে গৈ আছোঁ কালি বহুত লটি ঘটি হ'ল ৰাতি পুষ্পা চিনেমাখন যে শ্বুটিং হৈছিল যে সেই কাঠবিলাক এইবিলাক দেখিছে না
লাল চন্দন এটো কাঠমিল নহয় লা পাইন গছ হব নেকি সেখানে কি গছ বা বহুত গছ আছে ডাঙর ঢের গছ আছে না মেঘালয় এখন হেয়া কয়লা শিল গছ ইয়ার পরে আমি মাছ মাংস বিলাহী কিনা কিনা বজার করে বনায় খাম হাফ কেজি ওকে দে দিজে হাফ কিলো দে দি এখন সবজি আগত কি লাগিব কি সবজি লাগিব কোৱা হ্যাঁ ইয়াত দেখিছে মার্কেট সব মাইকী মানুহ দিছে মতা মানুহ নাই ইয়াত সব মাইকী মানুহ দোকান দিয়ে পদিনা আছে নেকি ধনিয়া ল'বা ফ্রেশ ফ্রেশ ন সবজি নহৰু আছে ন আম খাবা নেকি আম কি সবজি কিনা হোক 100 এটা লম হ্যাঁ দিয়ে হো গে থ্যাংক ইউ জলকি আছে না বন্ধাকবি লাগবে নাকি বন্ধাকবি লিচু কেনে সুদাসন লেচু ইয়াত কেজি চিষ্টেমত বিক্ৰী হয় বহুত ধুনীয়া টেষ্ট হ'ল মিঠা হাফ কিলো 60 মাৰ্কেট কৰা তেওঁলোকে মানে হিন্দীও ক'ব নাজানে ভালকৈ ইংলিছো ক'ব নাজানে বৰ অসুবিধা হৈছে কোনোবা দুজন মানেহে যাবে এইটো কিবা চানফ্লাৱাৰ নে কিবা বুলি ৰঙালাও নিচিনা মাছটো কাটা হ'ল হ'লে কিবা ক'ব তই ১২০ কিবা এটা ক'ব যে হ'লে দাদাই তামোল দিলে খাইছোঁ তাকে আৰু মাংস লৈ আছে 300 ব্ৰইলাৰ কিলো বহুত গৰম গৰম ইতনা গৰম হা এতিয়া আকৌ এই ৰ'দ দি আছিলে এতিয়া বতৰটো ডাৱৰীয়া হৈ গ'ল কিমান ধুনীয়া
কাৰণে আমি ভাত বনাই খাব পৰা নাই তে আমি মৈৰাঙেদি হুমাই দিলো এফালেদি গলে আমি ৰাণী উলামগে কলেন্দ্ৰ ফালে এই জোপা সব নাশপতি গছ এইবিলাক নাশপতি লাগি আছে এই জোপা জোপা আমি ৰাস্তাৰ পৰা সুমাই অলপ চাই সবৰে ভোক লাগিছে আজি মিঠুনৰ ভোক কুঁৱলী চাওক আগত দেখাই আছোঁ এইবিলাক ৰাস্তাত ধৰিবই নাই কেনেকুৱা কুঁৱলী অলপ পিছত এইখিনি জেগাটো কুঁৱলী আহি যাব তো ভিডিঅ'টো ইমানতে সামৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিব ধন্যবাদ।